নমস্কাৰ, এছাম ষ্টাডি পইণ্টলৈ স্বাগতম জনাইছোঁ। ডি চি অফিচ ধেমাজিত খালী হৈছে 18টা গাঁওবুঢ়াৰ পদ। এই গাঁওবুঢ়াৰ পদসমূহ হৈছে ধেমাজি সদৰ চাব ডিভিজনৰ অধীনত। চাৰ্কল অফিচ ৱাইজ ভাগসমূহ হৈছে চি চি বৰগাঁও চাৰ্কল অফিচৰ আণ্ডাৰত আছে 5টা, ধেমাজি চাৰ্কল অফিচৰ আণ্ডাৰত আছে 6টা আৰু গোগামুখ চাৰ্কল অফিচৰ আণ্ডাৰত আছে 7টা। ইয়াৰ বাবে এলিজিবিলিটি ক্ৰাইটেৰিয়া হৈছে মিনিমাম 30 ইয়াৰ্ছ হ'ব লাগিব 1/1/2022 তাৰিখত। ৰেচিডেঞ্চিপ হ'ব লাগিব, পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ ইণ্ডিয়া হ'ব লাগিব, আৰু যিটো লাটত গাঁওবুঢ়াৰ বাবে আবেদন কৰিব লাগিব তাত ঘৰ থাকিব লাগিব, অৰ্থাৎ তাত তাৰ পাৰ্মানেণ্ট স্থায়ী বাসিন্দা হ'ব লাগিব। এডুকেশ্যনেল কোৱালিফিকেশ্যন, আবেদনকাৰীৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন মিনিমাম 10 পাছ হ'ব লাগিব, অৰ্থাৎ মেট্ৰিক পাছ কৰিব লাগিব যিকোনো ৰিকগনাইজ বোৰ্ড বা ইনষ্টিটিউচনৰ অধীনত। অন্যান্য ক্ৰাইটেৰিয়াসমূহ হৈছে হি চি শ্বুড বি ফিজিকেলি ফিট হ'ব লাগিব, তাৰপিছত কোনো ধৰণৰ পে'মেণ্টত ডিফল্টাৰ হ'ব নোৱাৰিব, গভমেণ্ট এমপ্লয়ী হ'ব নোৱাৰিব, আৰু যিটো এৰিয়াত গাঁওবুঢ়াৰ বাবে আবেদন কৰিব তাত নিজৰ মাটি থাকিব লাগিব, তেওঁ কোনো ধৰণৰ পলিটিকেল পাৰ্টিৰ মেম্বাৰ হ'ব নোৱাৰিব। বিভিন্ন আছে, ইয়াতে আপোনালোকে পঢ়ি ল'ব, মই লিংকটো ডেছক্ৰিপশ্যন দি দিম এডভাৰটাইজমেণ্টৰ। নেক্সট চাইল কেনেদৰে আবেদন কৰিব, যিখিনি ইণ্টাৰেষ্টেড কেণ্ডিডেট হয় আৰু এলিজিবল কেণ্ডিডেট হয় তেওঁলোকে হাতে লিখা আবেদন জনাব লাগিব, এপ্লিকেশ্যন কৰিব লাগিব ডিপুটি কমিশ্যনাৰ নাইবা ৰেচপেক্টিভ চাৰ্কল অফিচত, আৰু এপ্লিকেশ্যনসমূহ লোৱা হ'ব ফেব্ৰুৱাৰী মাহৰ 7 তাৰিখলৈকে। এপ্লিকেশ্যনৰ লগত এইসমূহ নথিপত্ৰ গাঁঠি দিব লাগিব, পাৰ্মানেণ্ট ৰেচিডেঞ্চিপ চাৰ্টিফিকেট অৰ্থাৎ স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ, সকলোবোৰ এডুকেশ্যনেল মাৰ্কশ্বীট, এডমিট কাৰ্ড বা বয়সৰ প্ৰমাণ পত্ৰ সেইবিলাক, আৰু গভমেণ্ট ডিউজ আৰু বাকী যায় ক্লিয়াৰেন্স চাৰ্টিফিকেট দিব লাগিব, ডকুমেণ্ট ৰিলেটেড লেণ্ডেড প্ৰপাৰ্টি ইন হিজ হাৰ নেম, নিজৰ নামত থকা লেণ্ডেড প্ৰপাৰ্টিৰ ডকুমেণ্ট দিব লাগিব, আৰু এপ্লিকেণ্টজনে এখন এফিডেভিট গাঁঠি দিব লাগিব যে তেওঁৰ দুটাকৈ অধিক সন্তান, জীৱিত সন্তান নাই। আবেদন কৰাৰ বাবে অন্তিম ইম্পৰ্টেণ্ট ডেটসমূহ হৈছে ষ্টাৰ্টিং অফ এপ্লিকেশ্যন ডেট হৈছে 29 জানুৱাৰী 2022 আৰু এণ্ডিং ডেট হৈছে 7 ফেব্ৰুৱাৰী 2022।